কেনেকুৱা লাগছে এমটিখন এতিয়া বাই বাই ক'বৰ কাৰণে সময় হৈ গ'ল দেলহি গৈ গুৰুগা পঠাই দিম এতিয়া কমপ্লিট মানে কম জেগা ন আমাৰ হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি সেই দিনটো যিজনত মোৰ য়ামাহাখন এতিয়া দেলহি পঠাম তাৰমানে যিখন মোৰ য়ামাহা বাইকখন আছে বাইকখন এতিয়া দেলহিত পঠাম কুৰিয়াৰত জমা দিম গৈ কিনে এতিয়া সেইকাৰণে এতিয়া ওলাই যাওঁ অলপমান বেয়াও লাগি আছে আৰু মানে কি বেয়া লাগিব লগা একো নাই কাৰণ বাইকখনটো অকণমান গৈ চলাম মই যাম আকৌ এমাহ দুমাহৰ পিছত যাম মানে অক্টোবৰ নৱেম্বৰ মানত যাম ৰাইড কৰিবৰ কাৰণে এতিয়া যাব পাৰিব কিন্তু এতিয়া মোৰ কিবা ষ্টুডিঅ'ত কাম আছে সেইকাৰণে যাব পৰা সম্ভৱ হোৱা নাই তো ছুটি মানে পোৱা নাই সেইকাৰণে এতিয়া নাযাওঁ মানে পঠোৱাৰ এটাই কাৰণ ভাইটিও যাব ৰাইডত তো তাৰ হাত সি নতুনকৈ যিহেতু বাইক চলাই শিকিছে তো হাতখন অলপমান বহক সেইকাৰণে বাইকখন তাক পঠাই দিওঁ তো চালোঁ ৰেডি হৈ গ'লোঁ লগত ভাইটিকো লৈ লৈছোঁ সিও যাব লগত দুখন বাইকে লৈ যাওঁ এখন বাইক যেতিয়া থৈ আহিব লাগিব এখন বাইকত আহিব লাগিব তো চালোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ তো আকৌ এবাৰ লাষ্ট টাইমৰ কাৰণে এমটিখনত মটোভ্লগিং মানে গুৱাহাটীত আৰু তাৰপিছত এখন এতিয়া দেলহি যাব বৰ বেছি নালাগে 5 দিনমানত গৈ পাব তো এখন আৰু লাষ্ট দিন আৰু আজি আৰু চান্স পালোঁ অলপ টাইম ভাইটিও চলাম বুলি কৈছে তো তিনিআলিৰ পৰা ভাইটিকো দি দিম হাজোৰ তিনিআলিৰ পৰা তো এইখিনি মই চলাই গৈছোঁ আৰু বাপৰে এখন কি পাহাৰ দেখোন বোকাৰ তো এনিৱেজ এমটিখন ভাইটিক দি দিলোঁ চলাবৰ কাৰণে আৰু মই হৰ্নেটখন লৈ চলাই আছোঁ এতিয়া এতিয়া এমটিখন দিম যিহেতু সেইকাৰণে আহিবৰ কাৰণে আৰু এখন বাইক লাগিবতো নহ'লে আমি যাম এতিয়া লখৰাৰ পৰা আকৌ গাড়ীৰো বেলেগ মানে আহিব গ'লে আৰু বহুত এটা টাস্ক আৰু সেইকাৰণে এখন বাইক ল'লোঁ দুখন বাইক লৈ ল'লোঁ তো এমটিখন দি আহিলে হৰ্নেটখনত ঘৰ আহিব পাৰিম মুঠা কৰি টেনশ্যন নাই আৰু ৰ'দটো আজি দিছে আৰু সদায় দি থাকে আৰু এইকেইদিন পূৰা টিকা ফাটা ৰ'দ বুলি ক'ব পাৰিব আৰু কি ক'ব আৰু এনিৱেজ চালোঁ তো আমি ভেটাপাৰা হৈ যাম বুলি ভাবিছোঁ চাৰিআলিৰ পৰা ৰাইড ঘূৰি দিম আৰু সেনেকৈ লখৰা ওলাই যাম মানে মেপত তেনেকৈ দেখাই আছে আৰু তো মেপৰ মতে গৈ আছোঁ এখন বাইকত ফিল আপ কৰিব আছে ফিউল বহুত কম আছে মই বহুত দিন ভৰোৱাই নাই চলোৱাই নাই ন ৰ'বক ফিল আপ কৰি লওঁ ইয়াতে লক কৰি দিবা হা লক কৰি দিয়া ফিউল আপ হৈ গ'ল মানে বহুত দিন ফিউল আপ কৰাই নাই এখন বাইকত আৰু যদি ক'ৰবাত বন্ধ হৈ যাওঁ ঠেলিব লাগিব দুখন বাইকৰ এখন বাইকতো মোবাইল মাউণ্ট লগোৱা হোৱা নাই চ' মোবাইলত মেপখন চাবৰ কাৰণে মাৰি বুজি ৰখি থাকিব লগা হৈ আছে ইফালে ক'ৰবাত দেখাই আছিল মেপত ৰ'বক ৰখি কেনে ক'ৰবাত চাই লওঁ ইটো ৰাস্তা হ'ব লাগে ৰ'বক ৰাইট চাইডৰ ৰাস্তাটো এইটো ৰাস্তাই দেখাই আছে চাইডৰটো
এইটো ৰাস্তাতে যাব লাগিব চলো মানে একচুৱেলি মই আগেদি মানে বেলেগ এটা ৰাস্তা আছিল মই ইফালে যাব লাগিছিল কিন্তু তাতে মেপখন নাচালোঁ যে তো আকৌ মই অলপমান ঘূৰি যাব লগা হৈ আছে এনিৱেজ आप जाना पड़ेगा लेफ्ट साइड মানে ইফালে দি চিধাই আহি পালোঁ হয় মই ৰাস্তাটো ঘূৰাৰ কাৰণে এই গলি দি আহিব লগা হৈছে এইখিনিতে ক'ৰবাত হ'ব লাগে সেনেকুৱাচোন দেখা দেখি নাই দেখোন ৰখি কিনে আকৌ চাই ল'ব লাগিব ৰ'বক চাই লওঁ এইখিনিতে ক'ৰবাত দেখাই আছে ৰ'বক নামিকে চাই লওঁ ইয়াতে আহিছোঁ ৰাজ কুৰিয়াৰ ছাৰ্ভিচত তো ইয়াতে পঠাই দিলোঁ Mt15খন ভিতৰত পাৰ্কিং কৰি দিলোঁ এতিয়া ভিতৰত ধুনীয়াকৈ চাট আৰু এতিয়া পেকিং হ'ব ৰেপিং কৰিব এতিয়া যিমান ভালকৈ ৰেপিংটো হ'ব সিমান ধুনীয়াকৈ গৈ পাব ছেফলি গৈ পাব তো পেকিংটো ভালকৈ হোৱালৈকে অলপ ৰখি দিম বঢ়িয়াকৈ ইঞ্চুৰেঞ্চ তাৰপিছত ৰেজিষ্ট্ৰেশ্যন চব জেৰক্স কৰি ৰাখি থ'ব লাগিব আৰু পঠাই দিব লাগিব এটা কপি তো মেইনলি গোটেই ছাৰ্ভিচটো গুৰগাঁৱৰ পৰাই হ'ব খালি এজন দাদাই অকণমান চাই দিয়ে আৰু ইয়াৰ পৰা মানে ইয়াৰে মানে এটা ব্ৰাঞ্চ টাইপ আৰু কিন্তু আচলতে মেইন অফিচটো গুৰগাঁৱতে আছে ইয়াতে নাই কিন্তু বাকী যিয়ে নহওক মানে বেলেগ কুৰিয়াৰ ছাৰ্ভিচতকৈ কমত পৰি আছে আৰু মানে মই শুনা পোৱা মতে ধুনীয়াকৈ তাকো লৈ যাব আৰু Mt15খন ধুনীয়াকৈ তাতে চাট থৈ দিছোঁ কাৰণ আগত আছে ৰ'দ এতিয়া অলপমান ঠাণ্ডা হ'ব লাগিব তো মানে চলা অহাৰ কাৰণে অলপ গৰম হৈ গ'লতো সেইকাৰণে ঠাণ্ডা হ'লে ঠাণ্ডাটো হোৱাৰ পিছত পেকিং ধুনীয়াকৈ হ'ব আৰু লেতেৰাও হৈ আছে ধুব লাগিছিল কিন্তু ধোৱা নহ'ল আৰু সময় নিমিলিল Mt15খন এতিয়া বাই বাই ক'বৰ কাৰণে সময় হৈ গ'ল দেলহি গৈ গুৰগাঁও পঠাই দিম গুড ইভিনিং গাইজ আৰু ঘৰ আহি কাৰণে ঘৰৰ পৰা আকৌ আহিলোঁ এতিয়া গিয়াৰ্ছ কিনিবৰ কাৰণে মোক জেকেট এটা লগা হৈছে যিহেতু ৰাইড হ'বই তো জেকেট এটা কিনিবৰ কাৰণে আহিছোঁ চচলত 6 মাইল চচলত আহিছোঁ তো দেখাই আছোঁ কি জেকেট পোৱা যায় আৰু এইখিনি মই ডাবিঙে কৰি দিলোঁ মানে মই ব্লগিঙত তেনেকৈ কৰা হ'ল কিন্তু ফুটেজ আছিল কাৰণে ডাবিং কৰি ব্লগত দি দিওঁ বুলি ভাবিলোঁ আৰু তো চাই থাকক আপোনালোকে মজাকৈ বৰ ডাঙৰ ল'বই লাগিব চাগে ন অকণমান আপুনি লাইনাৰ পিন্ধিব লাগিব ভিতৰত লাইনাৰ পিন্ধিব লাগিব কেনেকুৱা লাগিছে লাষ্ট জেকেটটো মই ইয়াৰ পৰাই কিনিছিলোঁ বহুত ভাল ভাল কালেকশ্যন আছে ইয়াতে যদি আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিংকবিলাক বা এড্ৰেছবিলাক দি দিম আপোনালোকে আহিব পাৰে চাব পাৰে কম প্ৰাইজত ধুনীয়া ধুনীয়া গিয়াৰ্ছ পোৱা যায় অকল জেকেট বুলি নহয় জেকেট বুটছ গ্লভছ যিমান মানে বাইক এচেচৰিজ ৰাইডিং এচেচৰিজ যিমানখিনি লাগে গোটেইখিনি পোৱা যায় তো মই ইয়াতে অলপ বিচাৰি আছোঁ ভাল চাই অলপ পচন্দ কৰি কিনে এটা লৈ ল'ম জেকেট ল'ম আজি কোনটো কালাৰ ল'ম কচোন অৰেঞ্জটো বেছি ভাল লাগিছে হা অৰেঞ্জটো বেছি ভাল লাগিছে অৰেঞ্জটো ল'ম অৰেঞ্জটো লৈ লওঁ ন আগতে মই এটা ব্লগ দিছিলোঁ ব্লগত আপোনালোকে গম পাইছিল যে মই ষ্টুডিঅ'ৰ চিলিংখন সৰি পৰিছিল তাৰে আপডেট মই আপোনালোকক দি আছিলোঁ তো আজি ফাইনেলি চিলিঙৰ কাম ষ্টাৰ্ট কৰিম আগতে জিপচাং বৰ্ডৰ চিলিং আছিল কিন্তু ৱাটাৰ লিকেজ যোৱাৰ কাৰণে পৰি যোৱাৰ কাৰণে অলপ ভয়ো খালোঁ ভয় এতিয়াও আছে তো মানে কেনেকুৱা কথা আছে নহয় মানে এবাৰ সাপে খুটিলে কেঁচুলৈ ভয় বুলি তো এইবাৰ জিপচাং বৰ্ড নলগাই এবাৰ লগাই দিম ফ্ল'ইড পেনেল PVC ফ্ল'ইড পেনেল মানে PVC এটা ওপৰত আহে ফ্ল'ইড পেনেল বুলি তো সেইটো লগাই দিম পূৰা ৱাটাৰপ্ৰুফ আৰু কেতিয়াবালৈ যদি পানী পৰেও তেতিয়াও কোনো প্ৰব্লেম নাথাকে মানে ৰিক্স নাই আৰু সেইকাৰণে এইটো লগাই মিস্ত্ৰী আহি আছে এটা কামখিনিত ষ্টাৰ্ট হ'লে কেনেকুৱা হয় চব দেখুৱাই আছোঁ অলপ তো চিলিঙৰ কাম চলি আছে এতিয়া বস্তুখিনি আহি পালে কি লগাম এতিয়া এবাৰ জিপচাম নলগাওঁ জিপচাম লগাই এবাৰ বেয়াকৈ পস্তালোঁ এবাৰ বেলেগ এটা বস্তু লগাই আছোঁ আগতে মই ক্লিনিং কৰিছিলোঁৱে যেতিয়া পৰি গৈছিলোঁ গোটেইখিনি কিন্তু এতিয়া ভালকৈ যিবিলাক স্ক্ৰু লাগি আছিল পুৰণা স্ক্ৰু এইবিলাক এতিয়া প্ৰথমে গুচাই লৈ আছে আৰু কিবা কিবি আছিলে এইবিলাক চব আকৌ লেতেৰা হৈ গ'ল মই চাফা কৰিছিলোঁ কিন্তু আকৌ লেতেৰা গ'ল এনিৱেজ কিন্তু ভাল নতুন লাগি যাবতো প্ৰব্লেম নাই চব লেতেৰা হৈ আছে চব চাফা কৰি দিম আৰু একো নাই
প্ৰব্লেম এটা হৈছে আগৰ চিলিংখন হৈ পৰোঁতে চেনেলবিলাক অকণমান টানি টানি নামি আহিছে তো অলপমান মিলা নাই কিবা এটা কিন্তু এনিৱেজ তো ফাইনেলি লাগিও গ'ল গোটেইখিনি দুটামান লগালে ফিটিংখিনি কমপ্লিট হৈ যাব চাব পাৰে কেনেকুৱা হৈছে ডিজাইনটো ক'ব কেনেকুৱা তো ফাইনেলি হৈ গ'ল এতিয়াও নতুন লুক মোৰ চিলিংখন আগতে 4টা লাইট আছিল এতিয়া 6টা কৰি দিলোঁ মাজত আৰু 2টা লগাই দিলোঁ বঢ়িয়াকৈ মজা বেছি সময় নালাগিল মোটামুটি 3 ঘণ্টামানত পূৰা কমপ্লিট মানে কম জেগা ন মাত্ৰ তোমাৰ 10x9 ফুটৰ জেগা এটা তো সোনকালে হৈ গৈছে খালি অকণমান মাজতে অকণমান কি হৈছে যিহেতু মানে লাষ্ট ফল চিলিংখন পৰি গৈছিল তো 10 চেনেল কিছুমান মানে অকণমান বেকা বেকি হৈ গৈছিল তো এইবিলাকত অকণমান মিলাওঁতে অকণমান টাইম গৈছিল নহ'লেতো 2 ঘণ্টামানতে হৈ গ'ল হয় আৰু লাইটিংবিলাক নতুনকৈ ভালকৈ কৰি দিলোঁ 2-এটা বেয়া হৈ আছিল এতিয়াও দুটামান বেয়া হৈ আছে মই অলপমান থিবা পাৰি আছে তো সেইকেইটাও চেঞ্জ কৰি দিম কালি মানে গৈ কিনে কালি নহ'ব চাগে অহা সোমবাৰ মানে কৰিব লাগিব কাৰণটো ছানডে হৈ গ'ল ন সেইকাৰণে নহ'ব ড্ৰপিং দুটামান লগাই দিম 2টা লগাই দিম একষ্টিক ড্ৰপিং যাতে চাউণ্ডৰ কাম হ'ব তাতে অলপ এবজৰ্ব আৰু অলপমান ধুনীয়াকৈ হয় আৰু ইয়াৰে গোটেই পেনেলিং গোটেই ৱালৰ পেনেলিংবিলাক নতুনকৈ চেঞ্জ কৰি দিম নেক্সট হ'ব এইটো কণ্ট্ৰল ৰুম আৰু যিটো আগতে ডাবিং কণ্ট্ৰল ৰুম আছিল সেইটো ডাবিং ৰুম হ'ব এনিৱেজ ব্লগটো যিমানখিনি আছিল যদি চাই ভাল পায় তো লাইক কৰিব কমেণ্ট কৰি কিনে জনাব কেনেকুৱা পালে আৰু লগৰবিলাকৰ লগত বঢ়িয়াকৈ শ্বেয়াৰ কৰক যাতে ৰিচটো বাঢ়ি থাকে ধুনীয়াকৈ আৰু যিবিলাকে নতুনকৈ চাই ছাবস্ক্ৰাইব কৰক আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম